নমস্কাৰ মই উৎপল শ্ৰী অৰবিন্দ সোসাইটিৰ প্ৰতিনিধি হৈ আপোনাক হাৰ্দিক অভিনন্দন আৰু স্বাগতম জনালো। আমি শিক্ষাত শূন্য নিৱেশ নৱাচাৰ ZIIEI জিৰো ইনভেষ্টমেণ্ট ইনোভেশ্যন ফৰ এডুকেশ্যন ইনিচিয়েটিভৰ পৰা এটা ৰোমাঞ্চক নৱাচাৰ বিষয় ক'ম। মই এই ভিডিঅ'ত শূন্য নিৱেশ টেকনিকত আধাৰিত মণিপুৰৰ অনুভৱী শিক্ষক দ্বাৰা বিকশিত এটা নৱাচাৰ যাৰ নাম হ'ল স্কুল নিউজ পেপাৰ ইনষ্টলেশ্যন, যোনটো নিউ এজ টিচিং টেকনিক নবীনতম শিক্ষাৰ টেকনিকত আধাৰিত হয় তাৰ বিষয়ে ক'ম। প্ৰত্যেক দিনা স্কুলত বহুত ধৰণৰ এক্টিভিটি হয়, কিন্তু তাৰ ৰেকৰ্ডটো ৰখা নহয়। আৰু এই কাৰণে যেতিয়া স্কুল নিউজ পেপাৰ বনোৱা হয় তেতিয়া শিক্ষক আৰু লগতে ছাত্ৰ ছাত্ৰীবিলাকক প্ৰত্যেক দিনা যোনটো এক্টিভিটি হৈ থাকে সেইটো খবৰটো দিব পৰা যায়। এই এক্টিভিটিটো বিশেষকৈ জুনিয়ৰ আৰু মিডিল লেভেল স্কুলত ক্ৰিয়ান্বিত কৰিব পৰা যায়। এক্টিভিটিটো ক্ৰিয়ান্বয়ন কাৰণে শিক্ষকে আগতে এছেম্বলি হলৰ এটা ৱালটো জাগাটো নিৰ্ধাৰিত কৰে। তাৰপিছত ষ্টুডেণ্ট এজনকৈ ৰোল নম্বৰ বেচিছত এক সপ্তাহ কাৰণে এডিটাৰ পাতি দিয়া হয় আৰু শিক্ষকে সুনিশ্চিত কৰে যে সব ষ্টুডেণ্টে চান্সটো পাওক যে তেখেতে এডিটাৰ ৰোলটো পাওক। আৰু যেতিয়া ৰোল নম্বৰ হিচাপত এডিটাৰ পাতা হয় এসপ্তাহ কাৰণে, ইহঁতৰ কামটো থাকে যে যিমান ষ্টুডেণ্ট বাকীবোৰ যোনটো ৰিপৰ্টাৰ থাকে ইহঁতৰ পৰা নিউজটো লৈ চাৰ্ট পেপাৰত নিউজটো লিখি নেক্সট দিনা যেতিয়া প্ৰাৰ্থনা সভা হয় তাৰ আগতে সেই ৱালটোত নিউজ পেপাৰটো লগাবলৈ দায়িত্বটো দিয়ে। আৰু বাকী ল'ৰা ছোৱালীবোৰৰ কামটো হ'ল যে স্কুলত যিমান কাৰ্যক্ৰম যিমান এক্টিভিটি ঘটিত হয় সেই ইনফৰমেশ্যনটো কালেক্ট কৰিবলৈ কাৰণে বহুত ধৰণৰ নিউজ থাকে। যেতিয়া দেখা যায় যে স্কুলৰ বাথৰুমত নতুন পানীৰ এটা ছিষ্টেম লগোৱা হৈছে, বাথৰুমটো চাফা কৰা হৈছে, আৰু কোনোবা যদি ল'ৰা ছোৱালীৰ পঢ়া শুনাত যদি নতুন উপলব্ধি, নতুন মাৰ্কছ বা বহুত ভাল পাৰফৰ্মেঞ্চ কৰিছে আৰু পঢ়া শুনাৰ লগতে কোনোবা যদি এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছতো যদি পাৰফৰ্মেঞ্চ কৰিছে, কোনোবা যদি পুৰস্কাৰ পাইছে, সেই ইনফৰমেশ্যনবোৰ কালেক্ট কৰে আৰু এডিটাৰক দিয়ে। আৰু কেতিয়াবা যদি মা দেউতা অভিভাৱকসকলৰ পৰা কিবা যদি ছাজেশ্যন আহে স্কুলত কিবা ধৰণৰ এক্টিভিটি কৰাবলৈ কাৰণে আৰু স্কুলক কেনেকৈ ভাল কৰিবলৈ কাৰণে, সেই নিউজবোৰো এডিটাৰক দিয়া হয়। আৰু যেতিয়া সেই নিউজটো চবে পঢ়ে আৰু তাৰ নিউজৰ পৰা যদি কোনোবা যদি গম পায়, শিক্ষকে আৰু যদি গম পায় স্কুলত কিবা ধৰণৰ যদি এক্টিভিটি কৰাব লাগে আৰু কোনটো জেগাত ভাল আৰু মন কাণ দিব লাগে, তেতিয়া শিক্ষকে ছাত্ৰ ছাত্ৰীৰ লগত সেই নিউজটোৰ বেচিছত এটা গ্ৰুপ ডিছকাশ্যন বা মীমাংসাও কৰে আৰু কেনেকৈ সেই বস্তুটো ভাল কৰা যাওক। আৰু এই এক্টিভিটিৰ মাধ্যমতে দেখা যায় যে ল'ৰা ছোৱালীবোৰ চব এটেণ্টিভ হৈ থাকে নিজৰ শিক্ষাৰ লগত আৰু নিজৰ স্কুলৰ আশে পাশে হৈ থকা ঘটনাক্ৰমটো চাবলৈ কাৰণে। আৰু তাৰ উপৰিও এডিটাৰ এক্টিভিটিৰ মাধ্যমেৰে দেখা যায় যে ল'ৰা ছোৱালীবোৰৰ ৰাইটিং স্কিলটো বাঢ়ে আৰু ৰিডিং স্কিলটো বাঢ়ে, আৰু বাকী ল'ৰা ছোৱালী যিমান আছে সকলো নিজৰ ভাৱনা নিজৰ অভিব্যক্তিটো প্ৰকট কৰিবলৈ কাৰণে সুযোগ পায়। আমি আশা কৰিম যে আপুনি এই এক্টিভিটিটো নিজৰ স্কুলত বা ক্লাছৰুমত ক্ৰিয়ান্বিত কৰিব। এনেধৰণৰ আৰু অধিক ভিডিঅ'ৰ কাৰণে আপুনি ZIIEI ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰক। যদি আপুনি এই ভিডিঅ' ফেচবুকত চাই আছে তেনেহ'লে আমি নিবেদন কৰিম যে পেজটো লাইক কৰে। ধন্যবাদ।